ছুপ্ৰিম ক'ৰ্টৰ যেতিয়া ড্ৰাফ্ট এন আৰ চিৰ পৰ্যায়ত আছিলে সাতাইছ লাখ মানুহৰ বায়'মেট্ৰিকছ তেওঁলোকে সংগ্ৰহ কৰিবৰ কাৰণে আমাক নিৰ্দেশ দিছিলে আৰু আমি বায়'মেট্ৰিকখিনি সংগ্ৰহ কৰোঁ সংগ্ৰহ কৰাৰ পিছত ছুপ্ৰিম কোৰ্টে তেৰ আঠ দুহেজাৰ ঊনৈছ তাৰিখে এটা নিৰ্দেশ দিয়ে যে এই ডাটা বিলাকৰ সংৰক্ষণ হ'ব লাগিব আৰু সংৰক্ষণ হোৱাৰ পিছত যিসকলে এন আৰ চিত নাম সোমাব তেওঁলোকে আধাৰ কাৰ্ড ঘূৰাই পাব যিসকলৰ নাম সোমোৱা নাই তেওঁলোকে ট্ৰিবিউনেলৰ জাজমেণ্টৰ পিছত আধাৰ কাৰ্ডসমূহ পাব এই সিদ্ধান্তখিনি হোৱাৰ পিছত ভাৰত চৰকাৰৰ আৰ জি আয়ে এন আৰ চিখন নটিফাই কৰিব লাগে যাতে নেক্সট ষ্টেপটোলৈকে আমি যাব পাৰোঁ কিন্তু এই পৰ্যন্ত ভাৰত চৰকাৰে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীখন আনুষ্ঠানিকভাৱে নটিফাই কৰা নাই গতিকে আমি জানো যে এন আৰ চি হৈ গ'ল কিন্তু এটা প্ৰক্ৰিয়া হৈ গ'ল যিটো ফাইনেল প্ৰক্ৰিয়া য'ত নেকি এন আৰ চিখন ৰাষ্ট্ৰপতিৰ অধ্যাদেশ বা অৰ্ডাৰত নটিফাই হ'ব লাগে নটিফাই হোৱা নাই যেতিয়া নটিফাই হোৱা নাই আৰু এটা লগত কৈছিলে যে তথ্যৰ নিৰাপত্তাৰ ব্যৱস্থা কৰিব লাগে আমাৰ যিখিনি টেকন'লজি আছে সেইখিনি দি আমি তথ্যৰ নিৰাপত্তা কেনেকৈ কৰিব পাৰোঁ তাকো আমি ভাৰত চৰকাৰক জনাইছোঁ দুয়োটা বিষয় ভাৰত চৰকাৰৰ বিবেচনাধীন হৈ আছে ইয়াৰ ভিতৰত আমি এখন কেবিনেট কমিটি গঠন কৰিছিলো কেবিনেট কমিটিখনে সদৌ অসম ছাত্ৰ সন্থাকে ধৰি বিভিন্ন দল সংগঠনৰ লগত কথা পাতি আমাক এটা সিদ্ধান্ত দিছিলে যে যি মুহূৰ্তলৈকে এন আৰ চিখন চূড়ান্ত নহয় অন্ততঃ চূড়ান্ত এন আৰ চিত নাম থকা মানুহখিনিক আমি আধাৰ কাৰ্ড দিব পাৰোঁ অৰ্থাৎ সাতাইছ লাখ মানুহৰ ভিতৰত প্ৰায় সোতৰ লাখমান মানুহে আধাৰ কাৰ্ড পোৱাৰ এটা যোগ্যতা থাকেগৈ কিন্তু বিষয়টো যেতিয়া ছুপ্ৰিম কোৰ্টলৈকে যায় সুপ্ৰিম কোৰ্টে আধাৰ কাৰ্ডৰ পৰা বঞ্চিত হোৱা আবেদনকাৰীসকলক সকাহ দিবলৈ কেন্দ্ৰীয় চৰকাৰক দায়িত্ব দিয়ে আৰু কেন্দ্ৰীয় চৰকাৰে এখন অফিচ মেমৰেণ্ডাম উলিয়ায় কিন্তু তাৰ পিছতো মই সদস্যগৰাকীৰ লগত একমত মই দেখিছোঁ যে মানুহখিনি যিমান উপকৃত হ'ব লাগিছিল উপকৃত হোৱা নাই মই ইমানেই ক'ব পাৰোঁ যে লাহে লাহে এই বিষয়টো আমি সমাধানৰ ফালে লৈ আনি আছোঁ আৰু বিভিন্ন কথা মই সদনৰ মজিয়াত ক'ব বিচৰা নাই কিন্তু মই ভাবোঁ যে ৰামভক্তই হওক বা যিসকল ভাৰতীয় নাগৰিক বা ভাৰতীয় নাগৰিক হোৱাৰ যোগ্যতা আছে এই ব্যক্তিসকলৰ সমস্যাটো সমাধান কৰাৰ বাবে আমি খুব তৎপৰ আৰু খুব সোনকালে এইটো সমাধান হ'ব বুলি মই আশা কৰোঁ কিন্তু এতিয়া যদি মোক ডিটেইলছ সোধে ডিটেইলছ ময়ো ক'ব পৰা অৱস্থাত নাই কাৰণ আমাৰ বহুত ইনফৰ্মেল ডিচকাশ্যন ভাৰত চৰকাৰৰ লগত চলি আছে আৰু লাহে লাহে মই অনুভৱ কৰিছোঁ যে বিষয়টো আমি শেষ পৰ্যায়লৈকে আনিছোঁ কিন্তু সদস্যগৰাকীৰ লগত মই একমত যে মানুহখিনিয়ে যথেষ্ট কষ্ট খাই আছে আৰু তেওঁৰ তাৰ লগত ময়ো একমত কিন্তু উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশক বিৰোধিতা কৰি বা উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশৰ বাহিৰত গৈ আধাৰ কৰ্তৃপক্ষক মই ক'লেও আধাৰকেইখন দি নিদিয়ে গতিকে বিষয়টোলৈ ফাইনেল কল উচ্চতম ন্যায়ালয় কিন্তু উচ্চতম ন্যায়ালয়ৰ পৰা আমি কিবা পাওঁ বা নাপাওঁ তাৰ আগতেও এই সমস্যাটো সমাধানৰ কাৰণে ব্যাপক চিন্তা চৰ্চা চলি আছে আৰু মই কমলেশ পুৰকাস্ত ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ যে এই প্ৰচেষ্টাৰ অংশ হিচাপে ৰাম ভক্তসকলে যদি কিবা সুবিধা পায় তাত যাতে আপোনালোকে বিৰোধিতা নকৰে